হয় নমস্কাৰ আজি মই কথা পাতিম ঘৰুৱাভাৱে কম ঠাইত কেনেকৈ পালেং খেতি কৰিব পাৰে আৰু পালেঙৰ কাৰণে কেনেকৈ ব্যৱস্থা পালেংক কেনেকুৱাকৈ সিঁচিব লাগে তাৰে বিধান দিম একদম সহজ পদ্ধতিত হ'ব যদি চেনেলটোত আপোনালোকে নতুন তেনেহ'লে চেনেলটোক ছাবস্ক্ৰাইব কৰিব আৰু চেনেলটো ভিডিঅ'বোৰ যদি চাই ভাল লাগে লাইক কৰিব আৰু ধুনীয়াকৈ কমেণ্ট কৰিব আৰু নতুন নতুন ইউটিউবার নতুন নতুন বগারে যদি ভিডিও চাই আছে তেনেহলে হলে চ্যানেল চ্যালটুক সাবস্ক্রাইব করবো আর আপনার চ্যানেলটুকু সাবস্ক্রাইব করি থ্যাংক ইউ এটা আৰম্ভ আরম্ভ লেটস কো পালেং খেতির কারণে এই বাজার পরে পালেঙি পিচটো সব হব লাগিব শুকান হব লাগবে এবছর পুরনিয়া হলে বেশি ভাল সব এনেকে দেখালি পাত্র লোক প্লাষ্টিকৰ বা গ্লাছৰো ল'ব পাৰে তাৰে প্ৰথম মই পালেঙৰ গুটিখিনি পাত্ৰটো দি লৈছোঁ আৰু পানী দি দিছোঁ ভালদৰে সানি দিছোঁ পালেঙৰ গুটিকেইটা বিছকেইটা আৰু অকণমান পানী দিছোঁ ফিফটি এইট বটলটো যিমান পাৰে আধা পানী দিছোঁ মোৰ গুটি আছে পঞ্চাছ গ্ৰাম আৰু এই টেমাটো এই বটলটো বন্ধ কথাত থৈ দিছোঁ এদিনৰ কাৰণে তাৰপিছত এই গুটিখিনি চেকেনি দি চেকি লৈছোঁ এই চানীখিনি যিখিনি এঞ্জাম হ'বখিনি এতিয়া তাৰে কাৰণে কল লৈছোঁ আৰু কলৰ মাটিটো চহ কৰি আছোঁ বৰ্তমান ভালদৰে মাটিটো কাটি আছোঁ আগতীয়াকৈ যিহেতু পালেঙৰ খেতি কৰিছোঁ তাৰে কাৰণে পালেঙৰ বীজৰ ওপৰত পানী পৰিব নালাগিব সেইকাৰণে মই টিঙৰ তলত কৰিছোঁ বৰ টিং আছে মোৰ এনেকৈ মাটিটো চহাই লৈছোঁ একো বিশেষ একো কেমিকেল দিব নালাগে কেমিকেল অৰ্থাৎ একো সাৰ প্ৰয়োগ কৰিব নালাগে মাটিটো সম্পূৰ্ণ কটা হ'ল তাৰপিছত মাটিটো ভাঙি দিছোঁ যেবোৰ ডাঙৰ ডাঙৰ হৈ আছে গুড়া কৰি মিহি কৰি দিছোঁ একদম দুখন হাতেৰে মাটিখিনি একদম পলস আছে তাৰপিছত ৰিয়াই থোৱা বীজখিনি আনিছোঁ আনি ছটিয়াই দিছোঁ ভালদৰে ছটিয়াই দিছোঁ চাৰিওপিনে পঞ্চাছ গ্ৰামহে আছিল মোৰ বীজ বেছি নহয় অকণমান ঘৰত খোৱাৰ কাৰণে আগতীয়াকৈ বনাই লৈছোঁ এনেকৈ বীজ সিঁচাৰ পিছত মাটিখিনি ভালদৰে তল ওপৰ কৰি দিছোঁ বীজবোৰ তাৰপিছত ঢাক খাই থাকে একো চৰাই চিৰিকা কাটি যাতে বীজটো নাখায় তাৰ কাৰণে ঢাকি দিছোঁ ভালদৰে এনেকৈ ঢাকি দি লৈছোঁ এতিয়া যিটো মই কৈছোঁ এনজাইম এই পানীটো যিটো তৈ যোৱা পানী বীজ তৰিয়োৱা পানী সেই পানীটোক এনজাইমৰ দৰে ব্যৱহাৰ কৰিম ছটাই দিছোঁ গুটিবোৰৰ ওপৰত গোটেইখিনি ভালদৰে এনেকৈ ছিটাই দিছোঁ একেলগে নপৰ নপৰাকৈ ভালদৰে ছিটাই দিব বঢ়িয়াকৈ তাইত্ৰিছ দিন পিছত ইয়াৰ ৰিজাল্ট পাব যদিহে ভিডিঅ'টো চাই ভাল লাগিছে তেনে ভিডিঅ'টোক লাইক কৰক আৰু যদিহে নতুন আপোনালোকৰ মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰক থেংক ইউ লাভ ইউৱেল বাই বাই